বন্ধু সকল কি খবর? আজি আহিছোন টিয়ার নতুনকে এখন সেলটস লঞ্চ কৰিছে, টিয়ার ফেসলিফ্ট সেলটস। এই গাড়িখনৰ বিষয়ে দেখুৱাম আৰু আপোনালোকক ডিটেইল ৰিভিউ দিম, তো ভিডিওটো চাই থাকক স্কিপ নকৰিব। দাদা কবছোন এখন গাড়িখনৰ বিষয়ে। এখন আপোনাৰ সেলটসৰ নতুন হয়, নিউ ফেসলিফ্ট, একচুৱেলি নিউ সেলটস। সেলটসটো আগতে আছিলে, এতিয়া ইয়াতে ধৰক আপোনাৰ 2023 অলপ নতুনকে এড কৰি পেলাই, দুই এটা ফিচাৰ্ছ নতুনকে এড কৰি পেলাই, ছেফটিৰ ফালৰ পৰা হওক সেইখিনি এড কৰি পেলাই আৰু চেঞ্জো কৰিছে দুই এটা বস্তু। তাৰপিছত নতুনকে এইখন মানে লঞ্চ হৈছে আজি আৰু আমাৰ ডিলাৰত। ডিলাৰত লঞ্চ হয়, গ্লোবেলি অলৰেডি হৈ গৈছে, আজি আমাৰ ডিলাৰত লঞ্চ হৈছে। আগতে কি আছিলে, আপোনাৰ স্ক্ৰীনটো এক্সট্ৰা আছিলে, এফালে ক্লাষ্টাৰটো এক্সট্ৰা আছিলে, এতিয়া আপোনাৰ কি কৰিছে, ইয়াৰ পৰা এইটো ইয়ালৈকে কমপ্লিট এটা কৰি দিছে, এটা বেটা কৰি দিছে। আৰু প্লাছ আগতে ইয়াতে ছিংগল এচি আছিলে, এতিয়া ইয়াতে আপোনাৰ ডাবল এচি দিছে। এইফালৰ এচিটো হ'ল আপোনাৰ কো-ড্ৰাইভাৰৰ কাৰণে, আৰু এইফালৰ এচিটো ড্ৰাইভাৰজন আৰু পিছৰ মানুহখিনিৰ কাৰণে এইটো এচি, দুটাও কভাৰ আপ কৰিব। আৰু প্লাছ ইয়াতে আপোনাৰ পেনাৰমিক ছানৰুফ দিছে, আগতে আপোনাৰ পেনাৰমিক নাছিলে, এতিয়া পেনাৰমিক ছানৰুফ দিছে। আৰু প্লাছ আপোনাৰ এইটো ইয়াত এটা বস্তু চাব পাৰে, এইটো এটা গ্লোভ বক্স টাইপ দিছে, এইটো ছিক্ৰেট গ্লোভ বক্স দিছে, এইটো কভাৰ আপ আপুনি কৰি ৰাখিব পাৰে, এনেকৈ আপুনি ইয়াত কিবা বস্তু থ'ব পাৰে। আৰু প্লাছ এইটো আপোনাৰ হ'ল পাৰ্কিং বেগ, আগতে ধৰক লিভাৰ আছিলে, এতিয়া ইয়াতে এইটো ইলেক্ট্ৰিকত দিছে। ছিংগল থাকিলেও এতিয়া ধৰক আমাৰ জেনেৰেলি কি হয়, ধৰক এজন এজন মানুহ লাগে চাই দিবৰ কাৰণে কেতিয়াবা, কিন্তু আপুনি যেতিয়া কনজাষ্টেড এৰিয়াত থব তেতিয়া আপোনাৰ সেইটো প্ৰব্লেমটো নহয়, আপুনি আৰামত গোটেইখিনি চাই ল'ব পাৰে। আৰু আপুনি যেতিয়া ড্ৰাইভ মোডত থাকিব, যেতিয়া ধৰক আপুনি চলাই গৈ আছে, তেতিয়া আপুনি ৰিয়াৰ ভিউটো আপোনাৰ চাই, আপুনি তেতিয়া তাতো চাই থাকিব পাৰে, চাই থাকিব পাৰে স্ক্ৰীণত, আপুনি চাই চাব পাৰিব, চাব পাৰিব নতুন নতুন। আৰু এটা বস্তু চাওক, ৰাইট চাইডৰ ইণ্ডিকেটৰ যেতিয়া দিব আপুনি, ৰাইট চাইডৰ আপোনাৰ ভিউটো দেখাব, ৰাইট চাইডে যদি কিবা আছে, আৰু তেনেকে যদি আপুনি লেফট চাইডটো দিয়ে, তেন্তে লেফট চাইডে যদি আপোনাৰ কিবা আছে সেইটো বস্তু দেখাই থাকে, সেইটো তাতে। ঠিক আছে ঠিক আছে। এখন গাড়ী এটা প্ৰাইচটো লঞ্চ হৈছে, প্ৰাইচটো হোৱা নাই, প্ৰাইচটো আমাৰ 22 তাৰিখে আহিব, 22 তাৰিখে 22 তাৰিখে আহিব। আচ্ছা এখন কিমান সিসি হয় অলপ জনাব নেকি? 1500 সিসি হয়, 1500 সিসি, 1500 সিসি টার্বো হয় ন এখন? না না, এখন আপোনাৰ টার্বো নহয়, এখন আপোনাৰ অটোমেটিক হয়, ডিজেলৰ, ডিজেল অটোমেটিক, 1.5 টার্বো আহিব, এখন পেট্রোলত আহিব, পেট্রোলত আহিব। হয় ঠিকই আছে, তে আমি অলপ ব্যাক সাইডে যাও, ব্যাক সাইডে দেখাম অলপ, নিশ্চয় চাইডলে আহিছোঁ, আপোনাক রিয়ার সাইডে কি কি ফিচার আছে, কি কি আছে দেখুৱাই আছোঁ। ইয়াতে ধৰক আপুনি যদি পিছত দুজন মানুহ বহে, আপোনাৰ এইটো এই বস্তুটো আপোনাৰ বটল হোল্ডাৰ হ'ল, প্লাছ আমৰেষ্ট হ'ল, এইটো আপুনি উঠাই ৰাখিব পাৰে। আৰু আগতে কি আছিলে, আগতে আপোনাৰ এডজাষ্টেবল হেডৰেষ্ট দুটা আছিলে, এতিয়া এডজাষ্টেবল হেডৰেষ্ট আপোনাৰ তিনিটা দিছে, আৰু প্লাছ এইটো আপোনাৰ 60-40 স্প্লিট ছিট হয়, আপোনাৰ ধৰক আপুনি এই ছিটটো এক্সট্ৰাকে, এই ছিটটো এক্সট্ৰাকে আপুনি এইটো পেলাব পাৰিব, ভাগ কৰি ল'ব, ভাগ কৰি ল'ব পাৰে, অলপ হেভি লাগেজ হ'লে নিবলৈ সুবিধা, লাগেজ থাকিলে আপুনি নিবলৈ সুবিধা হয়। আৰু আপুনি এইটোতো পাইছেই, এয়াৰ পিউৰিফায়াৰ আছে, বেকত ৰিয়েৰ এচি উইথ এয়াৰ পিউৰিফায়াৰ, এয়াৰ পিউৰিফায়াৰ দুইটাই দিয়া হৈছে না, এয়াৰ প্ৰটেকচন, আৰু প্লাছ তাতে আপোনাৰ চাৰ্জিংৰ অপচন আছে, দুটা চাৰ্জিং সকেট দিছে না, দুটা দুটা দিয়া আছে, ঠিকই আছে। তে এতিয়া আমি গোটেই গাড়ীখন এটা ৱাক আৰাউণ্ড দিম আৰু এক্সটেৰিয়ৰলে যাম, নিশ্চয় হয়। আপোনালোকক অলপ ইণ্টেৰিয়ৰটো দেখুৱাই দিছোঁ, ইয়াতে টাচ স্ক্ৰীন আহিছে, আৰু লগতে এইটো আপোনাৰ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰটো এইটো কমপ্লিট ডিজিটেল ছেটআপ দিলে ন এতিয়া, আগতে এনালগ আছিলে, এতিয়া কমপ্লিট ডিজিটেল আহিছে, আৰু সকলো ষ্টেৰিং মাউণ্টেড কণ্ট্ৰল গোটেইখিনি পোৱা যায়, লগতে ক্ৰুজ কণ্ট্ৰল পোৱা গৈছে, ক্ৰুজ কণ্ট্ৰল পোৱা গৈছে, আৰু এইটো লগতে বছৰ ছাউণ্ড স্পীকাৰ, বছৰ ছাউণ্ড স্পীকাৰ দিছে, এইটো মই ল'ব দেখুৱাই দিছোঁ, বছ খুব ভাল এটা ব্ৰেণ্ড হয় বছ, ইয়াত সুন্দৰ এটা মিউজিক পোৱা যায়, সুন্দৰ এটা আউটপুট পোৱা যায়, লগতে আপোনাৰ বাকী অভাৰঅল এইখিনি ষ্টেৰিং বা গ্লাছৰ কণ্ট্ৰল সকলোখিনি এইখিনি একেই আছে ন, এটা বস্তু দিছে আপুনি আগতে কি হয়, ড্ৰাইভাৰ চাইডটো আপোনাৰ ওৱান টাচ আছিলে, ওৱান টাচ আছিলে, আপোনাৰ চাৰিটা ওৱান, চাৰিখন পাৱাৰ উইণ্ড', ওৱান টাচ ডাউন আৰু ওৱান টাচ চাইড ডাউন হ'ব, হয় একবাৰ দেখুৱাই দিছে, এয়া হয় আৰ্মৰেষ্ট দিছে, ইয়াতে আপুনি যথেষ্ট লাগেজ থব পাৰিব, ধৰক কইন মোবাইল চোবাইল, এইটো স্লাইডিং না,
আগতে কি হয় চাবিটো আপোনাৰ ইয়াত আছিল বটন বিলাক সাইডত আছিল মাজত আছিল এতিয়া নতুনত কি দিছে ইয়াত দিছে এটো কিআই প্ৰথম লঞ্চ কৰিছে সেগে ন ইয়াতে আপোনাৰ এতিয়া নতুন সেলটোৰ ভিতৰত আপোনাৰ ইয়াত আহিছে মানে লক আনলক বুট আৰু আপোনাৰ ৰিমোট ইঞ্জিন ষ্টার্ট ন ঠিক আছে এটো ফিচাৰ আগতেও আছিল বাকি এটো আপোনাৰ হেৰি নে ওয়্যারলেস চার্জিং ওয়্যারলেস চার্জিং দিছে বাকি সকলোখিনি একে আছে ঠিক আছে আগতে কি আছিল আপোনাৰ ডিআরএল টো আছিল ইয়াত ইয়াৰ পৰা আপোনাৰ ইয়ালৈকে আছিলে এতিয়া আপোনাৰ এইটো টাইগাৰ ষ্টাৰ মেপ এলইডি ডিআরএল প্লাছ আপোনাৰ ক্ৰাউন জুৱেল এলইডি হেডলেম্প আছে আৰু আপোনাৰ আইচ কিউব প্ৰবলেম আগতে তিনিটা আছিলে এতিয়া নতুনটোত আপোনাৰ চাৰিটা দিছে চাৰিটা আইচ কিউব প্ৰবলেম দিছে আৰু প্লাছ তাতে আপোনাৰ ইয়াতে আৰু এটা নতুন ছেফটি ফিচাৰ আছে এডাছ টু পইণ্ট জিৰ' এইটোতো আপোনাৰ হেৰি আছে আপোনাৰ ইয়াতে ৰাডাৰ আছে ইয়াত ৰাডাৰ আছে প্লাছ আপোনাৰ কি হয় আপুনি এটা ফ্ৰণ্টতে এটা কেমেৰা টাইপ দেখিছে চাওক কেমেৰা টাইপ সি আপোনাৰ কি হয় আপোনাৰ 50 মিটাৰ্চলৈকে সি কভাৰ আপ কৰিব মানে প্ৰথম ধৰক আপুনি গাড়ীখন চলাই গৈ আছে যদি কিবা কাৰণত আপুনি আনকনচিয়াছ হৈছে বা আপোনাৰ কিবা টোপনি নিচিনা ভাৱ আহিছে তেতিয়া আপোনাৰ কি হ'ব ধৰক আপোনাক তেতিয়া এলাৰ্ট কৰিব প্ৰথম গাড়ীখনে চাউণ্ড দিব তাৰপিছত যদি তেতিয়াও যদি আপুনি কনচিয়াছ নাই হয় তেতিয়া আপোনাৰ ষ্ট্ৰিংডাল অপাৰেট কৰিব চাওক আপুনি যাতে বস্তুটোত আপুনি আগতে চাওক আগতে আপোনাৰ টেইল লাইটটো কানেক্টেড নাছিলে এইটো ফিচাৰ আজিকালি প্ৰায় অলমোষ্ট গাড়ীত আহি গৈছে ন ইয়াত এটো কানেক্টেড দিছে ইয়াতে আপোনাৰ যোনটো ইন্ডিকেটৰটো আছে এটো স্লাইডিং কে জ্বলিব প্লাছ আপুনিটো বুট স্পেচটো পাইছে বুট স্পেচ কিমান লিটাৰ বুট স্পেচ আছে ইয়াৰ 433 মানে 3 লিটাৰ বেছি হৈছে আগতে 430 না না 433 আছে বুট স্পেচ সেম আছে আৰু বাকি আপোনাৰ ইয়াতে তলত স্পেয়াৰটো থাকিব বা স্পেয়াৰটো 1 ইঞ্চি সৰু হয় 1 ইঞ্চি সৰু আৰু ড্ৰাম আহিব ন লগতে আপোনাৰ বুটৰ কাৰণে লাইট অফাৰ কৰিছে ঠিকই আছে গুটি ওভাৰল গুটিখিনি আৰু তলৰ যদি বাম্পাৰত আমি ৰিয়াৰ আপোনাৰ বন্ধুসকল যিমানখিনি কভাৰ আপ কৰিবলৈ চেষ্টা কৰিলো আপোনালোকক গাড়ীখন দেখুৱালো দাদা আছে আপোনাৰ নামটো ক'ব দাদা মোৰ নাম সত্যব্রত হাজৰিকা হয় দাদাৰ ফোন নম্বৰ ডেচক্ৰিপশ্যনত দি দিম আপোনালোকে যদি ল'ব বিচাৰে আহক ভিজিট কৰিব দাদাৰ কণ্টেক্ট নম্বৰ থাকিব যদি আজি চাই ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব দাদা আপোনাক ধন্যবাদ দিছোঁ ইমানখিনি সময় দিয়াৰ বাবে হা আকৌ এবাৰ আপোনাক ধন্যবাদ দিলোঁ আৰু ভৱিষ্যতে আমি এনেকৈ বনাই থাকিম ভিডিঅ' আপোনাক যদি এই গাড়ীখনৰ নতুনকৈ এটা ৰিভিউ দিবলগীয়া হয় আমি আপোনাক যোগাযোগ কৰিম আমাৰ ভিউৱাৰ্ছসকলক আপুনি সহায় কৰিব হয় তে গাইজ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব ধন্যবাদ